হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। মই আজি আপোনালোকক গাড়ী পানীত পৰিলে কেনেকৈ বাচিব লাগে তাকে দেখাবলৈ বিচাৰিছোঁ। গতিকে আহকচোন চাওঁ। প্ৰথম কথা, কাৰখন পানীত পৰাৰ লগে লগে আতংকিত নহ'ব। লগে লগে গাড়ীৰ দুৱাৰ অলপ খুলি দিয়ক, কিন্তু দুৱাৰখন নুখুলিব, কাৰণ কিছু সময়ৰ পিছত পানী সোমাই গাড়ীৰ বৈদ্যুতিক শক্তি বিকল হৈ যাব, তেতিয়া দুৱাৰৰ লোকে কাম নকৰে। দ্বিতীয় কথা, গাড়ীখন পানীত ডুবিবলৈ 30-120 ছেকেণ্ড সময় লয়। এইখিনি সময়ত গাড়ীৰ পৰা ওলাই আহিবলৈ সময় থাকে, গতিকে সময় নষ্ট নকৰি গাড়ীখনৰ খিৰিকী খোলক। দুৱাৰ নুখোলাই ভাল, কাৰণ বাহিৰৰ ফালে ইতিমধ্যে পানীয়ে দুৱাৰখনৰ তলফালে স্পৰ্শ কৰিছে। খুলি দিলে অতি সোনকালে পানী সোমাই ডুব যাব। যদি খিৰিকী খুলিব নোৱাৰে, গ্লাছখন ভাঙিবলৈ চেষ্টা কৰক। প্ৰচণ্ডভাৱে গুৰিয়াই দিলে ভাঙিব, নাইবা বহা ছিটৰ মূৰৰ অংশটো খুলি তাত থকা দুডাল ৰডৰ সহায়ত ভাঙক। খিৰিকীখন ভাঙি প্ৰথমে শিশুক উলিয়াই আনি নিজে ওলাই আহক। গাড়ীৰ পৰা ওলাই আহি পানীত নমাৰ আগতে দীঘলকৈ উশাহ লওক, সাঁতুৰি পাৰলৈ আহক। যদি সাঁতুৰিব নোৱাৰে, পানীত উপঙি থাকিব চেষ্টা কৰক। খিৰিকী গ্লাছ ভাঙিব নোৱাৰিলে আৰু গাড়ীৰ পৰা ওলাই আহিবলৈ নোৱাৰিলে গাড়ীখন ডুবিব। মুখখন ডুবাৰ আগে আগে দীঘল দীঘলকৈ উশাহ লৈ থাকক আৰু ডুবাৰ আগমুহূৰ্তত দীঘলকৈ উশাহ লৈ ধৰি ৰাখক। পানীৰ তলত ডুবি থকা অৱস্থাত উশাহ এৰি নিদিব। সময় নষ্ট নকৰি লগে লগে গাড়ীৰ দুৱাৰখন খুলি ওলাই আহি ওপৰলৈ উপঙি আহক, সাঁতুৰি আশ্ৰয় স্থানলৈ আহক। উশাহ ধৰি ৰখা মানে বায়ু হাওঁফাওঁত ধৰি ৰখা। এই বায়ু শৰীৰত যিমান সময় ধৰি ৰাখিব পাৰি শৰীৰটো উপঙি থকাত সহায় হয়। অনুশীলন কৰি এই সময় বঢ়াব পাৰি। উপঙি থকা অৱস্থাত নাকেৰে উশাহ এৰি দি তৎক্ষণাত মুখখন পানীৰ পৰা উলিয়াই মুখেৰে দীঘলকৈ উশাহ লৈ লওক। এইদৰে সুবিধা অনুযায়ী লগে লগে পুনৰাবৃত্তি কৰি থাকক। উপঙি থকা অৱস্থাত সুবিধা অনুযায়ী সহায়ৰ বাবে শব্দ কৰক। ইতিমধ্যে প্ৰত্যক্ষদৰ্শীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব। এটা দৰকাৰী কথা যে পানীত পৰাৰ লগে লগে আতংকিত নহৈ শীতল মস্তিষ্কৰে সুবিধা বুজি আত্মবিশ্বাসেৰে তাৎক্ষণিক মনোযোগ থাকিলে আত্মৰক্ষাৰ সম্ভৱপৰ হয়। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থাকিল আৰু ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি দিব।